এইবাৰ মাই লর্ড টার্গেট শিল আদিত্যৰ। হাজেলাৰ এজেণ্ডাৰ তদন্ত বিচাৰিলে বিজেপি বিধায়কে। একৈশত কোনোবা গগৈক মুখ্যমন্ত্রী পাতিবলৈ এজেণ্ডা। এইবাৰ এনআরসির প্রসঙ্গত পোনপটীয়াকৈ সর্বোচ্চ ন্যায়ালয়কে টার্গেট করিলে বিজেপি বিধায়ক শিলাদিত্য দেবে। উচ্চতম ন্যায়ালয়ের বুধবারের নির্দেশনার পিছত দিসপুরত শিলাদিত্যই কলে মাই লর্ড একপক্ষীয় হৈ গল। তেওঁলোকে প্রার্থনা করে আসছিল ভগবানের ওচৰত, মাই লর্ড, যে মাই লর্ডে বসাব, কিন্তু আলটিমেটলি মাই লর্ড বায়াসড হৈ গল, মাই লর্ড বিকাম ভেরি বায়াসড, আর তার কারণে আজি তেওঁলোকৰ দুর্ভোগ আরম্ভ হৈ গৈছে। শিলাদিত্যৰ মতে এনআরসিয়ে অসমীয়া মানুহৰ অৱস্থা এতিয়া কাশ্মীৰী পণ্ডিতৰ দৰে কৰিব। তাৰমানে অসমীয়া জাতিটো মাইনৰিটি হৈ গ'ল, তে এনআরসিটোকে আমি পাতিছোঁ অসমীয়া জাতিক মাইনৰিটি কৰিবৰ কাৰণে নেকি? আৰু মোৰ এনেকুৱা এটা লাগি আছে যে অসম এতিয়া দ্বিতীয় কাশ্মীৰৰ কাৰণে আমি প্ৰস্তুত হৈ যাব লাগিব। অসমীয়া জাতিৰ একেটাই অৱস্থা হ'ব নেকি যিটো অৱস্থা কাশ্মীৰী পণ্ডিতসকলৰ হৈছিল? বিধায়কজনৰ বিস্ফোৰক অভিযোগ, প্ৰতীক হাজেলাই নিৰ্দিষ্ট এজেণ্ডাত কাম কৰি আছে, তেওঁৰ ওপৰত ইয়াৰ উপযুক্ত তদন্ত হ'ব লাগে। হাজেলা ডাঙৰীয়াৰ এটা ডাঙৰ এজেণ্ডা বেছ চলি আছে আৰু তাৰ তদন্ত হ'ব লাগে, কাৰণ এজন আই এছ অফিচাৰ যিমানে তেওঁ ইমিউন হৈ যাওক, তেওঁক যিমান ইমিউন কৰি দিয়ক, যোনে কৰি দিয়ক, ভাৰতবৰ্ষৰ সংবিধানৰ ওপৰত আৰু কোনো নহয়, ভাৰতবৰ্ষৰ ৰাইজৰ ওপৰত কোনো নহয়। সেইকাৰণে যিমানে যোনেও তেওঁক ইমিউন কৰি দিয়ক, কিমান দিন ইমিউন হৈ থাকিব পাৰিব? এক বছৰ, দুই বছৰ? দুই বছৰ পিছতো তেওঁ ইমিউন হৈ নাথাকে, তাৰপাছত কিন্তু তেওঁ আই এছ অফিচাৰ হিচাপে তেওঁৰ যিখিনি দণ্ড পাব লাগে সেইটো পাবই লাগিব, কাৰণ তেওঁ অসমীয়া জাতিৰ লগত প্ৰতাৰণা কৰিছে। হাজেলাৰ বিৰুদ্ধে ভয়ংকৰ বিত্তীয় অনিয়মৰ অভিযোগ আনি শিলাদিত্যই ক'লে হাওলাৰ মাধ্যমেৰে হাজেলাই ধনৰ সৰবৰাহ কৰাৰ তথ্য তেওঁৰ হাতত আছে। আৰু আমি জানো ইতিমধ্যে পইচাৰ কি এনেকুৱা ধৰণৰ লেনদেন হৈছে। তেওঁৰ এটা নাৰ্ছিং হোম আছে তেওঁৰ ভাতৃৰ নামত, কেনেকৈ হাৱালা ট্ৰানজেকশ্যন হয় আমি গোটেই ওলাই দিব পাৰিম সময় আহিলে, সময় আহিলে আমি নিশ্চয় ওলাই দিম, আৰু মই প্ৰস্তুত। কোনোবাই যদি কয় যে মই বেছি কথা কওঁ আৰু জেলত যাব লাগিব, মই জেলত যাবলৈ প্ৰস্তুত। কিমান দিন থাকিব জেলত? ছয় মাহ, এক বছৰ, দুই বছৰ? মই দুই বছৰ জেলত থাকিম। মই দুই বছৰ জেলত থাকি পেলাই মই মোৰ জাতিৰ কাৰণে মই সংঘৰ্ষ কৰিম। অসমত আইন শৃংখলা পৰিস্থিতিৰ সৃষ্টি হ'লে মাই লৰ্ডে কাকো বচাব নোৱাৰে বুলি কৈ তেওঁ ক'লে কোনোবা গগৈক একৈশত মুখ্যমন্ত্ৰী পাতিবলৈ এজেণ্ডা লোৱা হৈছে। তাৰমানে এইটো এটা এজেণ্ডা, এইটো এটা এজেণ্ডা ফৰ 2021, 2021ৰ কাৰণে, সেই 2021ৰ ৰাজনীতিৰ কাৰণে কোনোবা গগৈ মুখ্যমন্ত্ৰী হ'ব কাৰণে এই এজেণ্ডা চলি আছে আৰু অসমীয়া ধ্বংস কৰি পেলাই তেওঁলোকে আগবাঢ়ি গৈছে। স্পষ্টকৈ এনে মন্তব্যৰে বিজেপি বিধায়কজনে টাৰ্গেট কৰি ল'লে সৰ্বোচ্চ ন্যায়ালয়কে। নিঃসন্দেহে এয়া ন্যায়পালিকাৰ প্ৰতি অৱমাননাকৰ। এই ক্ষেত্ৰত পৰৱৰ্তী সময়ত সৰ্বোচ্চ ন্যায়ালয়ৰ পদক্ষেপ কি হয় সেয়া হ'ব লক্ষণীয়। হয়তো তাৰো ইংগিত পাইছে শিলাদিত্য দেৱে, যাৰ বাবে তেওঁ ক'লে প্ৰয়োজনত জেললৈ যাবলৈ তেওঁ সাজু আছে। ব্যুৰো ৰিপৰ্ট, DY 365।